Hey guys, welcome back to my YouTube channel. এতিয়া সন্ধিয়া লাগিছে আৰু চাহ কাপৰ প্ৰয়োজন হৈছে সেই গতিকে মই চাহো বনাওঁ লগতে বেটাৰ কাৰণে গাখীৰো বনাওঁ আৰু বেটা আমাৰ এই সময়ত নাস্তা নাখালে মানে টেবুলত নাযায় এইটো অভ্যাসে হৈ গ'ল পঢ়ি আছে মানে এতিয়া মেট্ৰিকৰ প্ৰিপেয়াৰ কৰি আছে সেই গতিকে ইটো ইটো খোৱাৰ যোৱা এনিটাইম দি থাকিব লাগে পঢ়াৰ মাজতে নহ'লে তাৰ টোপনি আহি যায় সেই গতিকে এতিয়া ছেকেণ্ড টাইম যিহেতু আমি সদায় এইটো টাইমত দিওঁ কিবা কিবি খাবলৈ সেই গতিকে আজি মই এটা বিশেষ ৰেচিপি লৈ আহিছোঁ সেইটো নিজেও খাওঁ বেটাকো খুৱাওঁ বহুত শক্তিৰ বস্তু হয় লগতে আপোনালোককো দেখুৱাবলৈ শ্বেয়াৰ কৰিছোঁ ভিডিঅ'টো সেইটো কাৰণে সেইটো হ'ল মৰুৱা ৰুটি আৰু সেই মৰুৱা ৰুটি মই কেনেকৈ বনাইছোঁ কি দি বনাইছোঁ আপোনালোকে চাব আৰু এই মৰুৱা ৰুটিটো মোক মৰুৱা আটাটো দিছিলে আমাৰ দুলীয়াজানৰ বাইদেউগৰাকী নেপালী বাইদেউৱে আৰু মই কেতিয়াও খোৱা নাই এই মৰুৱা আটা আৰু দেখাও নাই বস্তুটো সেইটো কাৰণে মই অনাৰ লগে লগে এখন ৰুটি খালোঁ বনাই পেলাই বহুত টেষ্টি হ'ল সেইটো কাৰণে আজি মই পুনৰ আপোনালোকক এই ৰুটিটো লৈ আহিছোঁ আপোনালোকক দেখুৱাওঁ আপোনালোকে কেতিয়াবা মৰুৱা আটা পালে মানে গুড়ি পালে আপোনালোকে বনাই চাব আৰু ক'ত পায় নাজানো মাৰ্কেটত ওলাই নাই সেইটোও মই নাজানো তেওঁলোকে খেতি কৰিছিলে বোলে তেওঁলোকৰ গাঁৱত সেই গতিকে অলপ আনি দিছিলে খাই পোৱা নাই বুলি ফাৰ্ষ্ট টাইম মই খাইছোঁ বহুত টেষ্টি হয় খাবলৈ বহুত শক্তি হয় ঘৰতে খেতি কৰা হয় এই বস্তুটো আৰু আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু দেখুৱাওঁ ৰুটিটো কেনেকুৱা হয় আৰু লগতে গুড়িটো দেখুৱাইছোঁ আপোনালোকক কেনেকুৱা এয়া এইখিনি গুড়ি হয় দেখিবলৈ একেবাৰে এইটো এইটো ব্লেক কালাৰ নিচিনা দেখিবলৈ আৰু ৰুটিটো যে হেৰি হয় কালাৰটো অলপ আমাৰ যে বৰা ক'লা বৰা এটা আছে পিঠাখন যেনেকুৱাকৈ বেগুনীয়া হয় নহয় ৰুটিটো তেনেকুৱা বেগুনীয়া টাইপৰ হয় আৰু এয়া মই ইমানটো লৈ লৈছোঁ তিনিখন ৰুটিৰ কাৰণে মই লৈছোঁ ইমানটো চাইজত লৈছোঁ আৰু ধনিয়া লৈছোঁ আৰু এয়া পিঁয়াজ কাটি লৈছোঁ জ্বলা দি খাব পাৰে কিন্তু মই জ্বলা সেইদিনা জ্বলা দি খাইছিলোঁ ভাল নালাগিলে সেই গতিকে মই জ্বলা দিয়া নাই আৰু বেটাও আমাৰ জ্বলা যিহেতু খাব নোৱাৰে সেই গতিকে জ্বলাটো দিয়া নাই এয়া পিঁয়াজ দিলোঁ ধনিয়া বেছি হ'ল থৈ দিলোঁ আৰু নিমখ ইয়াতে দি দিছোঁ আৰু এইখিনি এতিয়া মই পানী দি মিক্স কৰি ল'ম এয়া এনেকুৱাকৈ মই ঘুলি লৈছোঁ বস্তুটো ইমান জুলীয়াকৈ আপোনালোকে ঘুলি ল'ব তাৰপিছত এফালে তাৱাখন বহাই দিলোঁ গেছত গৰম হ'বলৈ দিলোঁ আৰু এতিয়া দি দিম বাটাৰ আপোনালোকে ঘি দিও খাব পাৰে নহ'লে তেল দিও খাব পাৰে মই বাটাৰ দিছোঁ এতিয়া ঢাকি দিম অলপ এয়া দেখিছেনে কালাৰটো কেনেকুৱা এনেকুৱা হয় কালাৰটো ব্ৰাউন কালাৰ নিচিনা হয় অলপ কৰকৰীয়াকৈ আপোনালোকে বনাই ল'ব এইটো টান হোৱাকৈ তেতিয়া খাই বেছি ভাল লাগে কালাৰটোৱে এনেকুৱা ইয়াত জ্বলি যোৱা নাই দেই সেইটো কালাৰটোৱে এনেকুৱা মৰুৱা এটা ৰুটিটো কালাৰটো এনেকুৱাই হয় এয়া হৈ গ'ল আৰু এখন বনাই দেখুৱাওঁ আপোনালোকক মাৰা
ভালে বেটাৰ কাৰণে গৰু গাখীৰ বহাই দিছো এতিয়া মই বেটাৰ গাখীৰ কাৰণে গৰু গাখীৰ কাৰণে ইয়া মই কাজু লৈছো ছয় হাতটা কাজু লৈছো ছয় হাতটা এটো মই এতিয়া ইয়া ইয়া গাখীৰত দি দিছোঁ মই এতিয়া কাজু বাদাম আৰু গাখীৰ বেটাৰ নাস্তা ৰেডি হৈ গ'ল এয়া আৰু এফালে মৰুৱা ৰুটি এফালে কল এই ৰুটিটোৰ লগত আপোনালোকে গ্ৰেভিৰ চব্জি বনাই খাব পাৰে গ্ৰেভিৱলা চব্জি ধৰক গ্ৰেভি চব্জি ধৰক দাল চব্জি তেনেকৈ যিকোনো গ্ৰেভি এইটো লৈ পেলাই এনেকৈ খাব পাৰি আৰু কিন্তু বেটাই আমাৰ চব্জি বেয়া পায় সেইটো কাৰণে মই বেটাই চচ ভাল পায় এয়া চচ দি খাব নিজে লৈ ল'ব সেইটো কাৰণে এয়া বেটাৰ নাস্তা ৰেডি এফালে ময়ো লৈ ল'লো মৰুৱা ৰুটি এফালে চচ লৈ ল'লো লগতে একাপ গাখীৰ চাহ খাই লওঁ এতিয়া আজি মৰুৱা ৰুটিৰ ৰেচিপিটো আপোনালোকক কেনেকুৱা লাগিলে আপোনালোকে কমেণ্টত জনালে ভাল পাম আৰু যদি মৰুৱা এটা ক'ৰবাত পায় আপোনালোকে নিশ্চয় ট্ৰাই কৰি খাই চাব আৰু যিসকলে আজি মোৰ চেনেলটো নতুনকৈ চাই আছে তেনে তেওঁলোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি পেলাই যাব দেই আৰু কিনো ক'ম আৰু ইমানেই আৰু আজি মোৰ আৰু ৰেচিপি লৈ আহিছিলোঁ আৰু নেক্সট টাইম নেক্সট ভিডিঅ' মই আপোনালোকক লৈ আহিছোঁ কি লৈ আহিছোঁ নাজানো কিন্তু নেক্সট ভিডিঅ' দেখিবলৈ পাব তেনেহ'লে বাই বাই